আজি যেটো ভিডিও লৈছো যেটো টিউটোৰিয়েল সেইটো যে তুজো মিলা বজনী ভাইজনৰ পাপনে গোৱা লাইভ ভাষণটো তো এইটো এটা ৰিকুৱেষ্ট আছে মোৰ সাবস্ক্ৰাইবাৰ জানো লিংক পাৰ্টটো মই লৈ আহিছো লাইভ ভাষণটো মানে মই যেটো সোৰ্স পাইছো এইটো সোৰ্সেদি মই জিন্তি বদলে বজা লিংক পাৰ্টটো মই আজি দেখাব খুজিছো সো বেছি দেৰি নকৰো লেটস গেট স্টাৰ্টেড স্কেলটো আছে আমাৰ এ সাৰ্কট পাস B flat 5 8 number fret B flat তাৰপিছত 10 number fret third string F আৰু 11 number fret second string B flat এই তিনটা নোট আমি একেলগে ধৰিছো এটো A sharp 5 বুলি কয় ইয়াত 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 ইটো কাউন্টত দুবাৰ যাব তাৰপিছত F5 তাৰপিছত নেক্সট আহিব D sharp 5 fourth string ইটো A sharp ইটো F তাৰপিছত ইটো হ'ল D sharp তো fourth string ৰ পৰা বাজিছো বাকি ফ্ৰেমটো সেম ৰাখলে হ'ল নাকে তাৰপিছত নেক্সট পেজ দেখি আছে এইখিনি বস্তু একদম সিম্পল third string third number fret B flat A sharp তাৰপিছত next one octave high A sharp and one last 7 number 8 number note itu A sharp আৰু itu A sharp এই দুটা নোট একেলগে ধৰ A sharp তাৰপিছত C থাৰ্ড ষ্ট্ৰিংতে বজাইছো A sharp তাৰপিছত C হাই C ফাৰ্ষ্ট ষ্ট্ৰিং আৰু থাৰ্ড ষ্ট্ৰিং এই দুটা ষ্ট্ৰিংত বজাইছো তাৰপিছত D আৰু হাই D তাৰপিছত F হাই F এই বজাৰো হলিখিনি তাৰ নেক্সট সিটো পুল কৰে নরমাল নোট লৈ আকৌ লৈ আইছো আৰু B flat তাৰপিছত C হল তাৰপিছত তাৰ নেক্সট পাৰ্ট হৈছে